ভগৱানৰ দৃষ্টি পৰিবনে এইজন দিব্যাংগ লোকৰ ওপৰত? বিশ্বাস মাথো অগ্নিনাভ বাবাৰ ওপৰত। এদিন সুস্থ হৈ উঠিব এইজন ভক্তই। অগ্নিনাভ বাবাৰ এজন বিশেষ ভক্ত। প্ৰতিদিনে অনলাইনত অগ্নিনাভ বাবাৰ ওচৰত সেৱা লয় হেমন্ত বৰা নামৰ যুৱকজনে। আশা মাথো এদিন তেওঁ অগ্নিনাভ বাবাৰ আশীৰ্বাদত সুস্থ হৈ উঠিব, আনৰ দৰেই জীৱন যাপন কৰিব। যিহেতু নাজিৰাৰ অগ্নিনাভ মন্দিৰলৈ সমগ্ৰ অসমৰ পৰা হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজৰ সমাগম ঘটিয়ে আছে বৰ্তমান সময়তো, তেনে সময়তে গহপুৰৰ এগৰাকী বিশেষভাৱে সক্ষম যুৱক, নাম হেমন্ত বৰা। হেমন্ত বৰাৰ কথা যদি আমি কওঁ, তেওঁ একেধাৰে এগৰাকী ইউটিউবাৰ, ৰিলছ বনাই বিশেষভাৱে সক্ষম, কিন্তু তেওঁৰ আছে অসাধাৰণ প্ৰতিভা। আৰু এতিয়া শেহতীয়াকৈ অগ্নিনাভ বাবাৰ নামত তেওঁ দিনে নিশাই এতিয়া পূজা অৰ্চনা কৰাত ব্যস্ত হৈ পৰিছে, যাৰ বাবে এইদৰে পূজা কৰে প্ৰতিদিনে। এই যুৱকজনৰ ঘৰ গহপুৰৰ বৰিগাঁৱত। হেমন্তৰ ঘৰত আছে ৰুগীয়া পিতৃ মাতৃ। এটা কোঠাৰ ভিতৰতে আবদ্ধ কৰি পাৰ কৰিছে সময়। সংগীতৰ প্ৰতি অত্যন্ত হেঁপাহ হেমন্তৰ। গীতৰ তালে তালে নাচেও হেমন্তই। সামাজিক মাধ্যমত কেতিয়াবা ৰিলছ বনাই শ্বেয়াৰ কৰে বন্ধুবৰ্গৰ মাজত। মোবাইলত অগ্নিনাভ বাবাৰ হেৰি দেখিলে তেওঁ তেতিয়া ল'ৰাই এনেও বাবাক বহুত ভালেই পায়, আৰু তেতিয়াৰ পৰা মানে সি এতিয়া সেই ফটোখন চাই আছে, বহুত স্মৰণ কৰিছে তেখেতক, আৰু যেন মোক ভাল কৰি দিয়ক বাবা আৰু নন্দীকে খালি প্ৰাৰ্থনাই কৰি থাকে সি। এতিয়া প্ৰশ্ন এটাই, সুস্থ হ'বনে হেমন্ত? এই যুৱকজনৰ ওপৰত অগ্নিনাভ বাবাৰ পৰিবনে কৃপা দৃষ্টি? গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট, News18 অসম।